आज আমি শিকিম হাই প্ৰেছাৰ সোডিয়াম ভেপৰ লেম্প। ঠিক আছে, এতিয়া হাই প্ৰেছাৰ সোডিয়াম ভেপৰ লেম্পক আমি শৰ্ট ফৰ্মত কওঁ HPSB। ঠিক আছে, এইখন হ'ল আমাৰ হাই প্ৰেছাৰ সোডিয়াম ভেপৰ লেম্প, যে ৱাট আছে আমাৰ 400 ৱাট। এতিয়া ইয়াত আমাৰ কি কি ইকুইপমেণ্ট ব্যৱহাৰ হৈছে? প্ৰথম আমাৰ ব্যৱহাৰ হৈছে ব্লাষ্ট, যাৰ ৱাট থাকিব আমাৰ 400 ৱাট। তাৰপিছত আমাৰ থাকিব ইগনিটৰ আমি 50 ৱাটৰ টু 50 to 400 ৱাটলৈকে আমি ইগনিটৰ ব্যৱহাৰ কৰিব পাৰোঁ। কেপাচিটৰ, এতিয়া এইখন 400 ৱাটৰ হাই প্ৰেছাৰ সোডিয়াম ভেপৰ লেম্প আমাৰ গ্লো কৰিবৰ কাৰণে আমি ব্যৱহাৰ কৰিম 33 MFD মাইক্ৰ'ফেৰাডৰ কেপাচিটৰ। এতিয়া 4 নম্বৰত পাম, 4 নম্বৰত পাম আমি লেম্প। ইয়াত দুখন লেম্প আমাৰ ভিতৰত ব্যৱহাৰ হৈছে। এই লেম্পখন আমাৰ হ'ল 400 ৱাটৰ। ঠিক আছে, এতিয়া আমি সবিশেষ ইয়াৰ থিয়ৰিটিকেলি বস্তুখন গম পাইছোঁ। এতিয়া আমি এইখন লেম্প ইনষ্টল কৰি পেলাই ইয়াৰ ভিতৰৰ বিষয়বস্তু কি কি আছে গোটেইখিনি চাম। ইয়াৰ গোটেই 12টাবিলাক আমাৰ এইখন বক্সৰ ভিতৰত আছে। ঠিক আছে, এই বক্সত আমাৰ স্ক্ৰু থাকিব কেইটা? 4টা। আমি আগতীয়াকৈ স্ক্ৰুবিলাক খুলি লৈছিলোঁ। এতিয়া আমি চাম ইয়াৰ ভিতৰত বিষয়বস্তুবোৰ কি কি আছে। এতিয়া ইয়াত আমি দেখা পাইছোঁ, চাইছিলোঁ 400 ৱাটৰ আমাৰ কি থাকিব? ব্লাষ্টাৰ। এইখনৰ এটা ট্ৰান্সফৰ্মাৰ দৰে যি চাই আছোঁ, ইয়াৰ নাম হ'ল আমাৰ ব্লাষ্টাৰ। ঠিক আছে, ইয়াৰ আমাৰ 4টা পইণ্ট থাকিব। তাৰপিছত আমি পাম ইগনিটৰ। আমি কৈছিলোঁ ইগনিটৰৰ কিমান থাকিব ৱাট? 50 ৱাট টু 400 ৱাটলৈকে আমি ইগনিটৰ পাম। তাৰপিছত আমি ব্যৱহাৰ কৰিছোঁ ইয়াত কেপাচিটৰ, যাৰ মাইক্ৰ'ফেৰাড কিমান আছে? 33.0 মাইক্ৰ'ফেৰাড। এই 3টা ইকুইপমেণ্ট আমি ইয়াত ব্যৱহাৰ কৰিছোঁ। লগতে ইয়াত থাকিব আমাৰ কি? লেম্পৰ ৰড এইখন, হয় নহয়? ইয়াত চোৱা লেম্পৰ ৰড লিখা আছে ইয়াত 400 ৱাট। এতিয়া আৰু এটা কথা, যদি আমাৰ ব্লাষ্টাৰ 400ৰ থাকিব, তেন্তে আমাৰ লেম্পো কিমান থাকিব লাগিব? 400ৰ। যদি আমাৰ ব্লাষ্টাৰ 150 ৱাটৰ থাকিব, লেম্প আমাৰ কিমান থাকিব লাগিব? 150। ঠিক আছে, ইয়াৰ খুলিবৰ কাৰণে এইখন আমাৰ লেম্প খুলিবৰ কাৰণে ইয়াত চোৱা 4টা কি লগা আছে? হুক লগোৱা আছে, হয় নহয়? এই হুককেইটা আমি প্ৰেছ কৰি পেলাই এনেকৈ খুলিব লাগিব। এতিয়া খোলা হ'ল। এতিয়া এইখন লেম্প আমি খুলিব হ'লে আমাৰ যিবোৰ LED বাল্ব থাকে বা আমাৰ 100 ৱাটৰ যিবোৰ লেম্প থাকে, সেইবোৰ আমি কি হয় হোল্ডাৰৰ পৰা ডাইৰেক্টলি খুলি ল'ব পাৰোঁ, হয় নহয়? কিন্তু ইয়াত হোল্ডাৰ লগোৱা আছে, যাক স্ক্ৰু হোল্ডাৰ বুলি কোৱা হয়। ঠিক আছে, এতিয়া স্ক্ৰু মানে কি? ইয়াক এতিয়া আমি কি কৰিব লাগিব? ইয়াক প্ৰথমত পকাব লাগিব, হয় নহয়? স্ক্ৰু দৰে এখন পকাব লাগিব। পকাৰ ফলত এখন লাগিব খুলিলে স্ক্ৰুৰ দৰে পকাইছোঁ, হয় নহয়? এতিয়া চোৱা, এইয়া ইম্পৰ্টেণ্ট বস্তু এটা চাম। এইখন হোৱাইট কালাৰ যিখন আছে, হয় নহয়? ইয়াৰ নাম কি? কি হয় নাম? কোৱা। ৰিফ্লেক্টৰ, হয় নহয়? ই কি কৰিব আমাৰ? ইয়াৰ যিখন পোহৰ, এইখন বাল্বৰ যিখন পোহৰ ৰিফ্লেক্ট কৰি পেলাই আগৰ ফালে ঠেলি দিব। ঠিক আছে, আগৰ ফালে ফ'কাছটো কি কৰিব? ঠেলি দিব বা আগুৱাই দিব, হয় নহয়? এতিয়া এইখন হৈ গ'ল আমাৰ স্ক্ৰু হোল্ডাৰ। চাওঁ ইয়াৰ ভিতৰত চাব পাৰিবা স্ক্ৰু হোল্ডাৰ কেনেকৈ থাকে। এইটো চোৱা স্প্ৰিং স্ক্ৰুৰ দৰে, চাইছা? প্ৰেছৰ পইণ্ট থাকিব, এটা নিউট্ৰেলৰ পইণ্ট থাকিব। ঠিক আছে, এতিয়া এই হোল্ডাৰৰ চেম, ইয়াত এটা ফেচ আহিছে, এটা নিউট্ৰেল আহিছে। হাই প্ৰেছাৰ সোডিয়াম ভেপৰ লেম্পৰ বিষয়ে আমি সবিশেষ বিষয়বস্তুবোৰ গম পাইছোঁ। এতিয়া আমি কি কৰিম? ইয়াত ইনষ্টল কৰিম। এইখন লেম্প আমি ইয়াত ইনষ্টল কৰিম। ইনষ্টল কৰাৰ পাছত আমি এইখন ছাপ্লাই দি চাম এই ইয়াৰ পোহৰটো কেনেকুৱা আৰু ইয়াৰ পোহৰ কেনেকুৱা হ'ব, জ্বলিব কেনেকুৱা হ'ব। ঠিক আছে, এতিয়া চেম আগৰ পদ্ধতিৰে আমি এখন কি কৰিম? কি কৰিব লাগিব? স্ক্ৰুৰ দৰে এখন পকাব লাগিব, হয় নহয়? ঠিক আছে, ইয়াক আমি অভাৰ টাইটো দিব নালাগে আৰু লুজো হ'ব নালাগে, এটা মাপ আছে। এই গোটেইখিনি ডায়েগ্ৰাম ইয়াত আমি কেপাচিটৰ, ইগনিটৰ বা ব্লাষ্টাৰ আৰু হোল্ডাৰৰ পৰা ওলাই অহা 2টা পইণ্ট আৰু আমাৰ ছাপ্লাইৰ 2টা পইণ্ট কেনেকৈ আমি সংযোগ কৰিম, সেই সংযোগ গোটেইখিনি বায়'ডাটা আমি ক'ত পাইছোঁ?
ইয়াত চোৱা চকৰ ওপৰত আমাৰ ডায়েগ্ৰাম দিয়া আছে হয় নহয় সেই ডায়েগ্ৰামৰ মতে আমি সেই গোটেইখিনি আমি কানেকশ্যন কৰিব লাগিব নাইবা আমাৰ ইয়াত ইগনিটৰ দিয়া আছে এই চোৱা ইগনিটৰতো আমাৰ কি দিয়া আছে ডায়েগ্ৰাম দিয়া আছে সেই ডায়েগ্ৰামৰ মতে আমি কি কৰিব লাগিব কানেকশ্যন কৰিব লাগিব ঠিক আছে এতিয়া ডায়েগ্ৰামবিলাক তোমালোকক দিয়া হৈছে আগতে আৰু এই ডায়েগ্ৰামখন আমি চাম ভালকৈ আৰু ডায়েগ্ৰামখন তোমালোকক ভিডিঅ'ত দি দিয়া হ'ব হাই প্ৰেছাৰ ছ'ডিয়াম ভেপৰ লেম্পক আমি ছাপ্লাই দিবৰ কাৰণে কি লাগিব আমাক দুটা ৱেৰ লাগিব যি আমাৰ এই চাৰ্কিট কমপ্লিট হৈ পেলাই আমাৰ দুটা ৱেৰ ওলাই আহিছে হয় নহয় এই দুটা ৱেৰত কি কৰিব লাগিব এটা আমি নিউট্ৰেল দিব লাগিব এটা ফেজ দিব লাগিব হয় নহয় এতিয়া ছাপ্লাই দিবৰ কাৰণে আমাক কি লাগিব এটা এক্সটেনশ্যন বৰ্ড যে আমাৰ ওচৰত এতিয়া আছে এতিয়া আমি কি কৰিম ইয়াক ছাপ্লাই দিম এটা আৰু এটা কথা আমি LED বাল্ব বা LED যিবিলাক আমাৰ আহিছে সেইবিলাকত কি হয় বা হেলোজেনত ছাপ্লাই দিয়াৰ লগে লগে বাল্বখন গ্ল' হৈ পৰে কিন্তু ছ'ডিয়াম ভেপৰ লেম্পবিলাকত কি হয় ছাপ্লাই দিয়াৰ লগে লগে ইয়াৰ ফুল গ্ল' হ'বৰ কাৰণে বা ফুল প্ৰকাশত আহিবৰ কাৰণে কিছু সময় লাগে কমেও 5 মিনিট আমাৰ সময় লাগিব এতিয়া আমি চুইচখন দিম চাইছা চোৱা পোহৰটো কেনেকৈ হৈছে পোহৰটো এতিয়া লাহে লাহেকৈ বাঢ়িব এতিয়া ভিডিঅ'ত এতিয়া কেমেৰা কৰাৰ সময়ত কি হৈছে আমাৰ এই লাইনখন অলপ ব্লিংকিং কৰি আছে হয় নহয় এতিয়া যদি আমি কেমেৰা নকৰাকৈ অলপ কেমেৰাটো আমি দূৰৰ পৰা কৰিলোঁ হয় তেনেহ'লে এই ব্লিংকিংটো আমাৰ নাহিলে হয় কিন্তু আমি কেমেৰা ওচৰৰ পৰা কৰাৰ কাৰণে এই লাইটৰ ফ'কাচিঙৰ কাৰণে ব্লিংকিংটো আমাৰ দেখা পোৱা গৈছে কিন্তু এই চব পোহৰটো বাঢ়ি আছে নাই পোহৰ বাঢ়িছে অঁ আৰু বাঢ়িব 5 মিনিট লাগিব ফুল ফ'কাছত আহিবৰ কাৰণে আমাৰ 5 মিনিট সময় লাগিব পোহৰটো বাঢ়ি আছে আমাৰ অঁ আৰু বাঢ়িব ইয়াত চোৱা পোহৰটো বাঢ়িছে লাহে লাহে কৰি হয় নহয় ইয়াৰ পোহৰটো কেনেকৈ আহিছে আমাৰ LED বাল্বৰ দ্বাৰা আহিছে নাই অহা নাই আমাৰ যিবোৰ 60 ৱাটৰ বাল্ব আছিলে আমি আগতে ব্যৱহাৰ কৰিছিলোঁ হয় নাই 60 ৱাটৰ বাল্ব বা 100 ৱাটৰ বাল্বৰ চেম পোহৰটো আহিছে হয় নাই ইয়েলো কালাৰৰ অলপ চ' কিন্তু হাই প্ৰেছাৰ মাৰ্কাৰী ভেপৰ লেম্পৰ কি আহিব হোৱাইট আহিব ঠিক আছে এইখন কি হয় হাই প্ৰেছাৰ ছ'ডিয়াম ভেপৰ লেম্প ক্লিয়াৰ বুজি পাইছা এতিয়া আমি এইখনৰ ছাপ্লাই অফ কৰিম ছাপ্লাই কাট কৰাৰ পাছত আমি ছাপ্লাইখন কাট কৰিলোঁ কিন্তু ছাপ্লাই কাট কৰাৰ পাছত আমি লগে লগে যদি আমি এখন চুইচটো দিওঁ এইখন গ্ল' নকৰিব ঠিক আছে ইয়াৰ মেল্টিং পইণ্ট থাকে ঠিক আছে এইখন আকৌ কুল হ'ব লাগিব ঠাণ্ডা হ'ব লাগিব কমেও আমি 3 মিনিট ইয়াক ঠাণ্ডা কৰিব লাগিব ঠাণ্ডা কৰাৰ পাছতহে আমি আকৌ ইয়াক ছাপ্লাই দিলে লাইটখন আমাৰ লেম্পখন আমাৰ গ্ল' হ'ব ঠিক আছে চ' সবিশেষ আজি হাই প্ৰেছাৰ ছ'ডিয়াম ভেপৰ লেম্পৰ প্ৰেক্টিকেল ক্লিয়াৰ হ'ল ইয়াৰ